নমস্কার বন্ধু, মই সাজিদ, আপোনালোকে চাই আছে সাজু রয়। নমস্কার বন্ধুসকল, আপোনালোক সকলোকে স্বাগতম জানাইছো মোৰ চেনেললৈ। আজি মই আকৌ এটা ভিডিঅ' লৈ পেলাই আপোনালোকৰ মাজত আহিছো। আজি এই ভিডিঅ'টোত মই আপোনালোকক এটা ডাঙৰ ইনফৰ্মেশ্যন দিম, যোনটো ইনফৰ্মেশ্যন বহুত ইম্পৰ্টেণ্ট হয় সকলোৰে বাবে। যদি আপুনি উইণ্ডোজ অপাৰেটিং চিষ্টেম চলায় আৰু নতুন PC বা লেপটপ যদি কিনিছে, তাৰ লগত যদি উইণ্ডোজ ভৰাই দিছে, উইণ্ডোজৰ কিবা ভাৰ্জন যদি দিছে, তেতিয়া আপুনি কেনেকৈ চেক কৰিব আচলি হয়নে এইটো নকলি হয়। একচুৱেলি মেইন কথাটো কি হৈ যায়, ইণ্ডিয়াত 100%ৰ ভিতৰত মষ্ট 70% মানুহে মানে নকলি উইণ্ডোজ অপাৰেটিং চিষ্টেমে ইউজ কৰে। চ' অৰিজিনেল অকল মানে ইণ্ডিয়াতে নহয়, অল অভাৰ দ্য ৱৰ্ল্ড মানে বেছি শতাংশ মানুহে ডুপ্লিকেট উইণ্ডোজ অপাৰেটিং চিষ্টেমে ইউজ কৰে। এণ্ড উইণ্ডোজ অপাৰেটিং চিষ্টেমটো ডুপ্লিকেট ইউজ কৰাৰ কাৰণ হৈ গ'ল, যোনটো অৰিজিনেল জেনুইন হয় সেইটো অপাৰেটিং চিষ্টেম বহুত কষ্টলি হৈ যায়, আৰু 20,000-30,000 মান অলমষ্ট লয়। বেটাৰ এইটোৱে হয়, কাম চলি যায়, আপডেট কৰি থাকিব লাগে সময়মতে, কিন্তু কাম চলি যায়, সেইটো কাৰণে চবে বেছি ভাগে ডুপ্লিকেটটোৱে ইউজ কৰে। চ' আজি মই এই ভিডিঅ'টো দেখাম আপোনালোকক, আপুনি কেনেকৈ চেক কৰিব আপোনাৰ উইণ্ডোজ অপাৰেটিং চিষ্টেমটো, কাৰেণ্ট ভাৰ্জন আছে আপোনাৰ উইণ্ডোজ অপাৰেটিং চিষ্টেম লেপটপত বা ডেস্কটপত, কেনেকৈ চেক কৰিব জেনুইন হয়নে নহয়, ঠিক আছে। ভিডিঅ'টো আৰম্ভ নকৰাৰ আগত আপোনাক এটা কথা কওঁ, আপুনি যদি মোৰ ভিডিঅ'বিলাক চাই আৰু যদি মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, কাষত থকা বেল আইকনটো টিপি দিব যাতে আহিবলগীয়া যোনবোৰ মই ভিডিঅ' দিওঁ তাৰ নটিফিকেশ্যন আপোনালোকে সঠিকভাৱে সঠিক সময়ত পাই যায়। গতিকে পলম নকৰি পেলাই ভিডিঅ'টো আৰম্ভ কৰোঁ আহক। প্ৰথমতে আপুনি উইণ্ডোজত যাব, ৰাইট ক্লিক কৰিব, মানে টাস্ক বাৰত যাব আৰু ৰাইট ক্লিক কৰিব, এইখিনিত ৰাইট ক্লিক কৰি পেলাই ৰান কৰিব। ইয়াত লিখিব CMD, ঠিক আছে। ইয়াতে কামাণ্ড প্ৰম্পখন অপেন হৈ যাব আপোনাৰ। ইয়াতে আপুনি দেখিব পাইছে কামাণ্ড প্ৰম্পখন ওলাই গৈছে, আৰু ইয়াত আপুনি টাইপ কৰিব লাগিব কেইটামান ৱৰ্ড, SLMGR টাইপ কৰিব। চৰি, এইটো কেপছ লক অন হৈ আছে মোৰ। SLMGR স্পেচ দিব, তাৰপাছতে ডেচ দিব, স্লেচটো দিয়াৰ পাছত আপুনি ইয়াতে লিখিব XPR আৰু এণ্টাৰ কৰি দিব। ইয়াত দেখাইছে চাওক, ভলিউম এক্টিভেশ্যন উইল এক্সপায়াৰী 27/2/2021, মানে হৈ গ'ল এইটো ডুপ্লিকেট, ময়ো অৰিজিনেল ভাৰ্জন ইউজ কৰা নাই। ইয়াত যদি আপোনাক দেখায় ইয়'ৰ উইণ্ডোজ ইজ পাৰ্মানেণ্টলি এক্টিভ বুলি, এতিয়া ধৰি ল'ব আপোনাৰ এইটো অৰিজিনেল হয়, জেনুইন হয়, যিহেতু এতিয়া মোৰ এইটোত দেখাইছে ভলিউম এক্টিভেশ্যন উইল এক্সপায়াৰ 27/2/2021, তো অ'কে কৰি দিছোঁ মই। ইয়াতে আপুনি চেক কৰিব পাৰিব আপোনাৰ উইণ্ডোজ অপাৰেটিং চিষ্টেমটো অৰিজিনেল জেনুইন হয়নে ডুপ্লিকেট হয়, ঠিক আছে। চ' এতিয়া আপুনি চেক কৰাটো বহুতেই জৰুৰী হয়, যেতিয়া আপুনি নতুন লেপটপ বা ডেস্কটপ পাৰ্চেছ কৰি লয়, তাৰপাছত যেতিয়া উইণ্ডোজতে আপডেট কৰি দিয়ে, তেতিয়া আপুনি ডেফিনেটলি মোৰ যদি ভিডিঅ'টো চাইছে ইমান টুকালৈকে, আপুনি চেক কৰিব, চেক কৰি পেলাই যদি জেনুইন সময় নিদিয়ে, তেতিয়া আপুনি ফোর্স কৰিব যে জেনুইন ভৰাই দিয়ক, যাতে মোৰ পাছত প্ৰব্লেম নহয়, ঠিক আছে। তো ফ্ৰেণ্ডছ, আজিলৈ ভিডিঅ'টো ইমানেই, মই ক'লোৱে আপোনালোকক তেনেকৈ আপুনি চেক কৰিব, যদি দেখা ইয়'ৰ উইণ্ডোজ ইজ পাৰ্মানেণ্টলি এক্টিভেটেড বুলি, তেতিয়া আপুনি উইদাউট এনি ৰিজন কনফাৰ্মড হৈ যাব যে আপোনাৰ উইণ্ডোজ অপাৰেটিং চিষ্টেমটো জেনুইন হয়, যদি এনেকৈ দেখায় তেতিয়া জানিব যে ডুপ্লিকেট হয়, ঠিক আছে। ফ্ৰেণ্ডছ, মই আজি ভিডিঅ'টোত আপোনালোকক ক'লো আপোনালোকে কেনেকৈ চেক কৰিব আপোনাৰ উইণ্ডোজ অপাৰেটিং চিষ্টেমটো জেনুইন হয়নে ডুপ্লিকেট হয়, ঠিক আছে। চ' ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ, ভিডিঅ'টো লাইক কৰি দিব এণ্ড কমেণ্টত জনাব কেনেকুৱা লাগিছে ভিডিঅ'টো, মোৰ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব এজ মাছ এজ ইউ কেন, এণ্ড এট দি লাষ্ট মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, কাষত থকা বেল আইকনটো টিপি দিব যাতে আহিবলগীয়া যোনবোৰ মই ভিডিঅ' দিওঁ আৰু নটিফিকেশ্যন আপোনালোকে সঠিকভাৱে সঠিক সময়ত পাই যায়। আজিলৈ ভিডিঅ'টো ইমানেই, ধন্যবাদ।